নমস্কাৰ বন্ধু বান্ধৱীসকল, ৰিংকিজ কিচেনলৈ আপোনাক পুনৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ মই লৈ আহিছোঁ তিতা নোহোৱা কেৰেলা। তিতা কেৰেলা কিন্তু অকণমানো তিতা ভাৱ নাই। চাওক কেনেকৈ মই বনাইছোঁ, আপোনালোকলৈ আগবঢ়াই দিম। আপোনালোকেও ট্ৰাই কৰিব। এয়া চাওক, প্ৰথমে কেৰেলাখিনি মই ধুনীয়াকৈ কাটি লৈ পানি ধুনীয়াকৈ ধুই পেলাই অলপমান পানীত ভিজাই তাতে অলপ নিমখ দি পেলাই ধুনীয়াকৈ অলপ সময় আধা ঘণ্টামানৰ কাৰণে মিনিমাম ধুনীয়াকৈ ভিজাই থ'ম সেই নিমখ পানীখিনিত, যাতে তিতা কেৰেলাৰ তিতা ভাৱটো তাৰপৰা গুচি যায়। আৰু সঁচাকৈ যায়, মই ট্ৰাই কৰিছোঁ কাৰণে কৈছোঁ। এয়া চাওক, মই ধুনীয়াকৈ আপোনাৰ তিতা কেৰেলাখিনি ঢাকি থৈ পানি এতিয়া আপোনাৰ ধুনীয়াকৈ উলিয়াই ল'লোঁ। এটা খৰাহীত ধুনীয়াকৈ টুকি ল'লোঁ তিতা কেৰেলাখিনি, আৰু যিখিনি প্ৰয়োজনীয় মোৰ সামগ্ৰী দেখাই দিছোঁ কি আছে। দেখিছে, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, আৰু বাকীখিনিতো চিনি পাইছেই। এইখিনি সামগ্ৰী দি মই এতিয়া এইখিনি বনাই যাম। প্ৰথমে মই অকণমান নিমখ হালধি সানি পেলাই তিতা কেৰেলাখিনি একদম ক্ৰাঞ্চি টাইপৰ ডিপ ফ্ৰাই কৰি ল'ম, ধুনীয়া কাৰাকৈ মানে একদম ক্ৰাঞ্চি পকোৰা টাইপ হৈ যাব আপোনাৰ কেৰেলাখিনি। এয়া চাওক, মই ফ্ৰাই কৰিবলৈ ল'লোঁ। এয়া মই ধুনীয়াকৈ এইখিনি অলপ অলপকৈ ফ্ৰাই কৰিম। আৰু এটা কথা মনত ৰাখিব লাগিব যে মই আধাকৈ ফ্ৰাই কৰিম, আৰু লগতে আপোনাৰ গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিম, একদম চিমত ভাজিম, তেতিয়াহে এইখিনি ধুনীয়াকৈ ক্ৰাঞ্চি ভাৱটো আহিব। বন্ধু বান্ধৱীসকল, আশা ৰাখিছোঁ আপোনালোকে নিশ্চয় ভালে আছে নহয় জানো? আৰু মোৰ নতুন ৰেচিপিবিলাক চাই ভাল পাইছেনে নাই বাৰু? আপোনালোকে ট্ৰাই কৰিছে নাই বাৰু সেইটো জনাবচোন দেই। যদি ট্ৰাই কৰিছে সেইটোও মোক কমেণ্ট কৰি জনাব। আৰু আপোনালোকলৈ মই তেনেকৈ নতুন ভিডিঅ' লৈ আহি থাকিম। আৰু আপোনালোকে মোৰ চেনেলটো লাইক, কমেণ্ট, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। এয়া চাওক কেনেকৈ কি বনাইছোঁ, নিশ্চয় আপোনালোকে দেখিয়ে আছে, মই ক'বলৈ প্ৰয়োজন নাই। এইখিনি মোৰ মছলাখিনি একদম ধুনীয়াকৈ ৰেডি হৈ গ'ল। লগতে বিশেষ প্ৰয়োজনীয় বস্তু, ইয়াত মই আমচুৰ পাউডাৰ অলপ ঢালিছোঁ। সেইটোৱে টেষ্টটো বহুত ধুনীয়া আনে আৰু তিতা ভাৱ অকণো নাথাকে। মই নিজেই ট্ৰাই কৰিছোঁ, খাইছোঁ, সেইকাৰণে মই ক'ব পাৰিছোঁ। এয়া চাওক, ধুনীয়াকৈ মই কেৰেলাখিনি সৈতে ধুনীয়াকৈ মিহলাই দিলোঁ। আৰু মছলা দেখিছেনে, বৰ ধুনীয়া লাগিছে নহয় জানো? এয়া মোৰ ফাইনেলি আপোনাৰ তিতা কেৰেলাৰ ইউনিক ৰেচিপি, যোনটো তিতা নোহোৱা কেৰেলাৰ ৰেচিপিটো আপোনালোকলৈ আগবঢ়ালোঁ। আপোনালোকেও ট্ৰাই কৰিবলৈ আজিলৈ আহিছোঁ। ধন্যবাদ বন্ধু বান্ধৱীসকল।